নাৰিকলটো নকৰিলেও আই থিংক ইয়াৰ পৰা পলাব লাগিব মই কিয়নো নাৰিকলটো Hey guys, welcome to my another vlog. So আজি আমি কিছু ঠাইত ফুৰিবলৈ যাম, আপোনালোকক সকলো ঠাইবিলাক দেখাম। চ' আপোনালোকে মোৰ ভিডিঅ'টো লাষ্টলৈকে চাব। আৰু আজি মোৰ লগত আছে, চাওক দেখি পাইছে, প্ৰশান্ত ৰেংবি, এওঁৰ এটা ইউটিউব চেনেল আছে। যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক। পানী খাম আৰু এতিয়া পানী খাইছোঁ, চাওক এ বটল, কিন্তু পানী নাই, হাফ হাফ, কি কৰি উপায়টো নাই, গৰম লকডাউনৰ সময় আৰু কি কৰিব, উপায়টো নাই, দিনভৰ শুই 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 পাৰ কৰিব লাগিব। চাওক আজি এই প্ৰশান্তে চেল্ফি ষ্টিক আনিছে, সেই চেল্ফি ষ্টিকৰ পৰা ভিডিঅ'টো কৰি আছোঁ। মোৰ চাওক মইনাটো উৎপাত চাৰ ইয়াৰ, এই উৎপাতটো চাই লওক। হেল্ল' বল, হেল্ল' হেল্ল' ইয়াক লাগে মানে চেল্ফি ষ্টিক লাগে, ধৰ পকৰো পকৰো। হেল্ল' এতিয়া মানে জাষ্ট আমি গৈ আছোঁ তেলিগাঁৱলৈ, যিখনত মানে আছে ব্ৰহ্মপুত্ৰ নদী। এতিয়া মানে ব্ৰহ্মপুত্ৰৰ পানী কিমান বাঢ়িছে অসমত দেখি আছে, গোটেই অসমখন এতিয়া নখন ডিষ্ট্ৰিক্ট মানে গোটেই পানীৰে ভৰি পৰিছে, আৰু 3 লাখৰো অধিক লোক বৰ্তমান বানপানীৰে গ্ৰস্ত হৈছে, আৰু বানপানীৰ ফলত 9 জন লোক মৃত্যুমুখত পৰিছে। চ' ডিয়াৰ ফ্ৰেণ্ডছ, আজি আমি গৈ আছোঁ ব্ৰহ্মপুত্ৰ নদীলৈ, চাওঁ কিমান পানী বাঢ়িছে। চ' আপোনালোক দেখাই থাকিম, মোৰ লগত চাওক ড্ৰাইভাৰটো আছে প্ৰশান্ত, আপুনি চিনি পায় মোৰ বেগ ল'ৰা। চ' চাওঁ এতিয়া চাওঁ। ফাইনেলি মই ব্ৰহ্মপুত্ৰ নদীৰ কাষত আছোঁ। চ' আপোনালোকক ব্ৰহ্মপুত্ৰৰ সকলো দৃশ্য এই ভিডিঅ'ত আপোনালোকে পাব। চ' এই চাওক ব্ৰহ্মপুত্ৰৰ এইটো দৃশ্য। ভাইৰাছৰ লোৱা হৈছে, বানপানীও সিমানে গুৰুত্ব ল'ব লাগে। যদি চৰকাৰে ইয়াৰ আগতে, আজিৰ পৰা 5-6 বছৰ 10 বছৰ আগতে যদি বানপানী গুৰুত্বভাৱে লয়, আজিতো অসমত বানপানী হোৱা নাই, আজিৰ পৰা কিমান 10, 20, 25 এই ব্ৰহ্মপুত্ৰ নদী কিমান বছৰৰ পৰা অসমত আছে, যদি সেই সময়ৰ পৰা অসমত যদি বানপানী গুৰুত্বপূৰ্ণ সহকাৰে লোৱা হ'লেহেঁতেন, তেন্তে অসমত আজি ইমান ক্ষতিগ্ৰস্ত হ'বলগীয়া নহ'লহেঁতেন। চ' ব্ৰহ্মপুত্ৰ নদীৰ কাষতে আছে এটা নাও, নাৱত কেতিয়াও উঠি পোৱা নাই, যদি নাৱত উঠিবলৈ সুযোগ পাওঁ তেন্তে উঠিম। চাওক নাওটো, এইটো নাও ইমান দীঘল, মানে ইয়াত কালাৰ কৰি থৈ দিছে নেকি নাওকটো, এই হয় এই কালাৰ কৰি থৈ দিছে নাওক, ক'লা কালাৰ, আৰু নাওটো বহুত দীঘল, নতুনকৈ বনাইছে, তেনেকৈ লাগিছে নতুনকৈ বনোৱা নাও। চাওক এতিয়া ট্ৰাই কৰোঁ, চাওক নাৱৰ তলৰ পৰা দেখাওঁ কেনেকৈ, দেখি কেনেকৈ বনাইছে, অ' মাই গড, চাওক নাৱৰ যিটো যিটো আমি বহোঁ মানে ওপৰত, তাৰ তলৰটো চাওক, এইটো মানে এইটো নাও ক'বলৈ গ'লে নতুনকৈ বনাইছে, আৰু এতিয়া কালাৰ কৰি সোঁতত শুকাই দিছে নাওটো। নদীৰ তলত যাওঁ, ব্ৰহ্মপুত্ৰ নদী এইখনেই হৈছে অসমৰ আটাইতকৈ ডাঙৰ নদী, আৰু তলত যাওঁ চাওক। আৰু মই আপোনালোকক দেখাই আছোঁ বস্তু, যিটো বস্তুত মানে নাওটো বান্ধি থোৱা হয়, মই তলত যাওঁ, এচলা এইটো চাওক, এইটো খুটিত যায় নাও বান্ধি থয়, নহ'লে নাওটো পলাই যাব নহয় পানীত, পানী তেতিয়া কেনেকৈ ধৰি আহিব, এইটো চাওক নাওটো। চ' এইটো চাওক নদী, আৰু কি কৰিব, এইখন নদী, আৰু যিমান পাৰোঁ ব্লগটো মানে লকডাউনত ক'তো যাব নোৱাৰি, টাইম পাছ আৰু বনাই থৈ দিছোঁ, আৰু কি কৰিব উপায়টো নাই। আৰু ইয়াত নদীৰ কাষত কিছুমান নাৰিকল গছো আছে, সেই নাৰিকল গছ চাওক, নাৰিকল কিন্তু ওপৰত আছে এটা দুটা, ইয়াত চাওক এইটো মানে পৰু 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 অৱস্থা এই নাৰিকল গছটো,
একেবাৰে কাষত আছে নদী। এইটো চাওক নদী আৰু এইটো নারিকল গছ। এইটো মানে পুরু পুরু অবস্থা, আই থিংক এইটো অতি সোনকালে পড়িব পারে, মানে এই নারিকল গছটো সোনকালে পড়িব, কিয়নো পানিটো এতিয়া বাড়া নাই, যেতিয়া পানি বাড়িব তেতিয়া মানে মাটিটো কাটি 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 পুই যাব, মানে এবছর এই নারিকলটো গুছি যাব, আমাকে এই নারিকল গছটো দেখিব নাপাম এবছর। আপোনাৰ গাঁৱৰ ওচৰত যদি ব্ৰহ্মপুত্ৰ আছে তেন্তে আহি লওক, কিয়নো ইয়াত বহুত ভাল লাগে, যিটো বতাহ বহুত ধুনীয়া লাগি আছে, যিটো ফিলিংছ আহে বতাৰ, এইটো ল'ব লাগে ফিলিংছ। যদি লাইফত এই ফিলিংছবোৰ নহ'লে তেতিয়া কেতিয়া ল'ব, লাইফত এনেবিলাক ফিলিংছ ল'ব লাগিব। চ' মইতো লৈ আছোঁ, এনজয় কৰি আছোঁ আৰু আপোনালোকক দেখাই আছোঁ ব্ৰহ্মপুত্ৰ কাষৰ দৃশ্য, যিটো ভিডিঅ' আপোনালোকে চাব বিচাৰিছিলে মোৰ চেনেলত। চাওক চলো ভাই, বাসন্তী ৰেডি কৰিব আপোনাক, এইটো চাওক মোৰ মাদেৱৰ মাস্ক, মাস্কটো চাই লওক, যদি আপোনালোকে বিচাৰে এনেকুৱা মাস্ক মোক কণ্টেক্ট কৰক। ভাত খাম, চাওক দালি, দালি এইটো ঢেকীয়া শাক আচাৰ আছে, ভাত এইটো চাওক, এতিয়া ভাত খাম।